আজি ৰাতিপুৱাই উঠি মই বস্তু সামৰত লাগি গ'লোঁ। আটা আধা খালোঁ আৰু আধা আছিলে, সেইখিনি ভাবিলোঁ বটলত ভৰাই থওঁ, এনেকৈ পেকেটৰ সৈতে থৈ দিলে দিগদাৰ হয়। এয়া আটা ভৰালোঁ আৰু এতিয়া এয়া গাখীৰখিনিও আধা খাই তেনেকৈ আছে, সেইখিনিও বটলত ভৰাই থ'ম। বটল নাইকিয়া, টেমা কম, সেইকাৰণে এই দুটা ভৰাই থওঁ, ময়দা আৰু চেনি। এইখিনি যিহেতু পেকেট হৈ আছে বেয়া হৈ নাযায়। আৰু বুটখিনিত ভৰাব লাগিব, বুটখিনি কিবা এটা। আৰু এইখিনি এইখিনি চিৰা আছে, এইখিনি বগা চিৰা, এইখিনি এনেকৈ থৈ দিম আৰু, এতিয়া উপায় নাই। আৰু মুড়ি, বিহু চিৰামুড়ি আমাৰ ঘৰত কেকেই হোৱা নাই। আৰু চাওমিন এইকেইটা ইয়াতে থৈ দিম, সেইকেইটা কাৰণ কেতিয়াবা খোৱা হয় যে, তেতিয়া উলিয়াই ল'ম আৰু খাওঁতে। এইখিনি এইখিনি বগা চিৰা, বগা চিৰা দুখিনি আছে, এইখিনি এইখিনি আৰু এইখিনি কি কৰিম মানে, এইখিনি নহয়, এইখিনি বকুল বৰা ধানৰ চিৰা, এইখিনি টেমাত ভৰালোঁ। এতিয়া এইখিনি আছে আৰু এইফালে আছে ময়দা, এইটো খুলি থোৱা, মানে এনেকৈ টোপোলা টোপোলিকৈ বস্তুবোৰ থাকে নহয়, ইমান দিগদাৰ হৈ থ'বলৈ। এতিয়া এইটো এই নুখোলাটো বাৰু একো দিগদাৰ নাই, ইয়াত থৈ দিছোঁ, এইটো এতিয়া খুলি থোৱা আছিলে, বিহুত নিমকি বনাইছিলোঁ আৰু বাকীখিনি থাকিয়ে গ'ল। এতিয়া এইখিনি কি কৰোঁ, আৰু এয়া নাৰিকলৰ গুড়ি আছে বিহুতে অনা, এইখিনি আজি লাডু বনাই দিম, এইখিনি উলিয়াই থওঁ। কিন্তু বাকীখিনি মই ক'ত ভৰাম একো বিচাৰি পোৱা নাই এতিয়া, মানে এইটো হৰলিক্সৰ টেমাটো এইটো সৰু। আৰু বাকী আটাখিনি ভৰালোঁ আৰু গাখীৰখিনি ভৰালোঁ, এয়া গাখীৰ ভৰালোঁ। এতিয়া এই দুটা আছে টেমা আৰু এইটো এটা আছে, কি ভৰাওঁ এইকেইটাক মই তাতে এইখিনি চব আছে আৰু, এইখিনি এইটোতে ভৰাই থৈ দিম চাগে। আৰু এয়া মই খাবলৈ উলিয়ালোঁ, ভাবিলোঁ কাম কৰি থকাৰ মাজে মাজে এটুকুৰা এটুকুৰা খাই থাকিম, এটুকুৰা মুখত ভৰাই লওঁ, তাৰপিছত কাম কৰিম, নহ'লে মানে খোৱা নহয় আৰু, এনেকৈ এনেকৈ বহুত টাইম লাগি যাব। আৰু আপেলৰ এইটো অৱস্থা কিয় জানেনে, আচলতে আপেল দুটা বেয়া হৈছিলে, অকণমান মৰহি গৈছিলে, আৰু গোটেই আপেলটোৱে ভাল, অকণমান বেয়া, কিন্তু পেলাই দিবলৈতো বেয়া লাগিব ন, গোটেই এই অকণমান বেয়া কাৰণে। সেয়ে কি কৰিলোঁ, আপেলটো ধুনীয়াকৈ ধুই লৈ বেয়া অংশখিনি পেলাই দিলোঁ আৰু বাকী অংশখিনি মই এনেকৈ কাটি ল'লোঁ, সেইকাৰণে কোনো মানে ভাজ নাই আৰু, দেখিছেনে, যেনি তেনি কাটিছোঁ মানে, কাৰণ য'ত য'ত বেয়া আছে সেইখিনি কাটি পেলাই দিবলগীয়া হৈছে সেইকাৰণে। আৰু আপেলটো খুব ধুনীয়া বালিয়া, মই বালিয়া হ'লেহে মানে ভাল লাগে আপেলটো খাবলৈ, চবৰে চাগে ন, কাৰণ আপেলটো এনেই কঠোৱা হ'লে ভাল নালাগে। আৰু এতিয়া লগতে এটা বগৰী লৈছোঁ, বগৰীটো খাবলৈ বহুত ধুনীয়া, মিঠা হয়, কালি খাইছিলোঁ পৰিয়ে গ'ল, আৰু পৰিলে ক'ত পৰিলে চাওক, এতিয়া মজা হ'ব খাবলৈ, এয়া একদম জলকীয়াতে পৰিলে, এতিয়া খাবলৈ বেছি টেষ্টি হ'ব, হয়নে বাৰু। আৰু কেইটামান লগতে আঙুৰ লৈছোঁ, কাৰণ আঙুৰখিনি মানে ইমানেই টেঙা নহয়, মানে বিৰাট টেঙা, সেইকাৰণে কেইটামান লৈছোঁ, খাই চাম, যদি মিঠা হয় খাম আৰু, একদম মই খাই লওঁ, খাই কাম কৰোঁ আজি, মানে একদম কামেই কাম আৰু, একদম ৰক্ষা পোৱা নাইকিয়া, খাই থাকিব। গাইজ কি খবৰ, আশা কৰোঁ সকলো ভালে আছে চাগে। আৰু আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিম বুলি ভাবিলোঁ, এইফালে ভৰিত চেণ্ডেল টেণ্ডেল নাই, কাম কৰি আছোঁ আৰু এইফালে আহা। আৰু কালি আমাৰ ধুনু থাকিলে মানে মোৰ গোটেই ৰাতি টোপনি খতি, মোৰ বিচনাখন সৰু, তাতে আমি দুজনী শুইছোঁ আৰু তাই গোটেই জেগাখিনি তাই লৈ লয়, আৰু মোলৈ একদম অকণমান জেগা থাকে আৰু তাতে শুই থাকে গোটেই ৰাতি, আৰু কাপোৰ পাইছেনে নাই এনেকৈ চাই থাকিব লাগে, গোটেই মোৰ টোপনি টোপনি লাগি আছে। আৰু এতিয়া মানে একদম গোটেই ঢেৰ কাম আছে আৰু, মই এতিয়া কৰি থাকিম আৰু অকণমান আপোনালোকক দেখুৱাম, যদি আমাৰ ধুনীয়া দেখুৱাই দিয়ে, হয়নে, তাই আকৌ মন গ'লেহে কেমেৰা ধৰিব, মন নগ'লে গতিকে চাই থাকক ভিডিঅ'টো। আৰু কি হয় নাজানো আৰু, মানে আজি দিনটো কেনেকৈ ব্যস্ত থাকোঁ তাকে দেখুৱাম, ভিডিঅ'টো চাই থাকক। এতিয়া ঘৰখিনি মুচিলে হৈ যাব, আৰু আমাৰ ঘৰত ঘৰ মানে মায়ে নুমুচে, মইহে মুচোঁ, আৰু এনেকৈয়ে মুচোঁ আৰু কাপোৰ এখন লৈ, এইবোৰ কিবা মেচিন চেচিন নাই আৰু দেই। আৰু এইফালে আমাৰ ধুনুৱে ভিডিঅ' কৰিছে, কি কৰিছে আৰু তাইহে জানে। আৰু এতিয়া চাফ চিকুণ কৰা হৈ গ'ল, আৰু এতিয়া মই কৰিবলৈ আছোঁ এয়া, আপেলখিনি ধুই আনিলোঁ, এতিয়া এইখিনি ফ্ৰিজত ভৰাই লওঁ, যিহেতু এইকেইদিন মানে কাম চাম বন কৰিবলৈ তেনেকৈ সময় পোৱাই নাই, বৌ ঘৰলৈ অহা যোৱা কৰি থাকিব লগা হৈছে, দিনটো তাতে যায়, ৰাতি পেহীঘৰত থাকোঁ, ৰাতিপুৱা বৌ ঘৰলৈ যাওঁ, একেবাৰে সময় নাপাওঁ। আৰু আজি ভাবিলোঁ ঘৰৰ কামবোৰ কৰোঁ, ভিতৰৰ কামখিনি, আৰু কাইলৈ বাহিৰৰ কামখিনি কৰিম, সেইবাবে এতিয়া চোফা টোফা চাফা কৰা হৈ গ'ল, এতিয়া সেইখিনি ভৰাই লওঁ, আৰু এইখিনি মই ধুই লৈছোঁ, এতিয়া ধুনীয়াকৈ চিজিলকৈ ভৰাই লওঁগৈ। আমাৰ ঘৰৰ নতুন সদস্যৰ কথা যে কৈছিলোঁ, এয়া দেই অকণমান দেখুৱাই দিছোঁ, সকলোবোৰ যেতিয়া দেখুৱাওঁ গতিকে এইটোনো কিয় নেদেখুৱাম, হয়নে নহয়। আৰু আনিলোঁ হয় কিন্তু বস্তু একো নাই থ'বলৈ দেই, এয়া একদম খালী হৈ আছে, যিহেতু আজি অনা হৈছেহে, বস্তু একো ভৰোৱাই নাই, মাত্ৰ ইয়াত মই আপেল কেইটামান এনেকৈ ভৰাই থৈছোঁ, আৰু আঙুৰ আছে, আৰু তলত আছে পাচলি, পাচলিটো আকৌ গোটেইখিনি ভৰোৱা নাই, কেইটামানহে মাত্ৰ ভৰাই থৈছোঁ,
আৰু বাকী একো ভৰোৱা হোৱাই নাইকিয়া যিহেতু ডিম চিম ভৰাবলৈ মেলিবলৈ নাইয়ে অনা সৰহকৈ আনি থোৱা নাই আৰু বাকী তেনেকৈ বস্তু নাই আৰু যিখিনি আছে সামৰা হোৱা নাইকিয়া মাত্ৰ একেটা লৰালৰিকে ভৰালোঁ ধুনীয়াকৈ ধুই মেলি এতিয়া আৰু বাকীখিনি ভৰাম আৰু এটা দুটাকৈ ইমানেই কাম নহয় কামৰ ব্যস্ততাত খাবলৈ সময় পোৱা নাই আৰু এতিয়া এয়া চুজি লৈছোঁ এতিয়া 12টামানেই বাজিব হ'ল আৰু লগতে এয়া গাখীৰ দি লৈছোঁ এতিয়া খাই লওঁ তেতিয়াহে পেটটোৱে যদি শান্তি পায় খাই উঠি আকৌ বনোৱাত লাগিলোঁ আৰু আজি দুপৰীয়া আমাৰ ৰুটি মাংস হ'ব সেই বনাই আছোঁ কাম কৰি এয়া আজৰি হৈছোঁ এতিয়া কিমান যে কাম নহয় আজি ঘৰখনত মানে সদায় একেখিনি কামেই কিন্তু কেতিয়াবা এক্সট্ৰা কাম কিছুমান ওলাই যায় এতিয়াহে ৰক্ষা আৰু ইমান ঠাণ্ডা এইকেইদিন বতৰো কি হৈছে নাজানো যিবাৰ অকণমান ওলাইছে এতিয়া কাম বন কৰি আজৰি হ'লোঁ মানে এতিয়া পিঠা কেইটামান বনাবলৈ আছে আৰু লাডু কেইটামান বনাম পিঠা আৰু লাডু আলহী আহিব কাইলৈ গতিকে কোন আলহী জনাম সেইকাৰণে বনাওঁ আৰু আছে যেতিয়া লাডু আৰু মানে পিঠাকেইটা সেইকাৰণে অকণমান দেৰিকৈ বনাম মানে দেৰিকৈ নহয় আজি নবনাওঁ মানে আজি ফেটি মেলি থৈ দিম পিঠাখিনি ফেটি থ'ম কাইলৈ বনাম আৰু লাডুখিনিহে পিছত বনাই দিম আৰু গতিকে কথা পাতিবলৈ সময়ে পোৱা নাই ভাবিলোঁ অকণমান কথা পাতি লওঁ আৰু এতিয়া মই যাওঁ দোকানলৈ দোকানৰ পৰা আহোঁগৈ জল্দি জল্দি ঠিক আছে চাই থাকক ভিডিঅ'টো কিমান আগবঢ়াব পাৰোঁ নাজানো যদি সময় পাওঁ আৰু দেখুৱাম যদি নোৱাৰোঁ আৰু তেতিয়াহ'লে সামৰিব লাগিব ইমানতে আৰু মোৰ এতিয়াই কৈছোঁ মানে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই মানে দিনটো যি যি কৰোঁ সেয়াকে আপোনালোকক দেখুৱাইছোঁ ঘৰতে থাকোঁ গতিকে কিন্তু দেখুৱাম আৰু গাঁৱৰ ছোৱালী গাঁৱৰে ব্লগ পাব হয়নে নহয় আৰু ঘৰতে থাকোঁ গতিকে আপোনালোকক একো বেলেগ দিব নোৱাৰোঁ আৰু এনেকৈ যদি ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব ঠিক আছে তেতিয়াহ'লে এতিয়া মই দোকানলৈ মানে দোকানৰ পৰা আহি লওঁ এয়া নাৰিকলৰ লাডু বনাবৰ কাৰণে শুকান নাৰিকল আছিল চেনি সৈতে সানি লৈছোঁ আৰু এইফালে ঘিলা পিঠা বনাবৰ কাৰণে পিঠাগুড়িখিনি ফেটি ল'লোঁ আৰু বিয়াৰ কথা যে কৈছিলোঁ মোৰ বিয়া হ'ব বহাগৰ লাষ্টত কিন্তু কেতিয়া ডেটটো এতিয়া নকওঁ যিহেতু কাগজ দিয়া নাই নিদিয়াৰ আগতে জনাব নাপায় সেয়েহে কাগজ দিলে আপোনালোকক নিশ্চয় জনাম